নমস্কার, আজি এটি চুটি গল্প পাঠ করব। চুটি গল্পর শিরোনাম জীবন, রচনা নিরঞ্জন বৰা। মোৰ নাম অপূৰ্ব। মই গাঁৱতে থকা আন দহটা লৰাৰ দৰে কামিয়াল বুলি মই নাভাবোঁ। যি কি নহওক, মোৰ যিজন বন্ধু আছে তেওঁ যথেষ্ট পৰিচয় আৰু বুদ্ধি। আজি এই বন্ধুজন আমাৰ ঘৰলৈ আহিল। ইতিমধ্যে আলহী অভ্যৰ্থনাৰ পৰ্ব শেষ হোৱাৰ পিছত মোৰ বন্ধু যাবলৈ ওলাল। বন্ধুৱে অনা দীঘল ক'লা ৰঙৰ বেগটো কান্ধত লৈ ময়ো ওলালো ঘৰৰ পৰা 3-4 কিলোমিটাৰ দূৰৰ ৰেল ষ্টেচন আগবঢ়াবলৈ। আমি দুয়ো কথা পাতি গৈ থাকোঁতে দূৰৰ পৰা মই মন কৰিলো ট্ৰেইন ইতিমধ্যেই ষ্টেচন ওচৰ পালে, গতিকে কথা পতা বন্ধ কৰি দুয়ো দৌৰিবলৈ ধৰিলো। যিহেতু মই বন্ধুৰ বেগটো লৈ আছিলোঁ, গতিকে প্ৰাণপণে মই বেছি দৌৰিবলৈ লাগিল আৰু কাৰ্যত বন্ধুতকৈ আগে আগে দৌৰি গ'লো। ট্ৰেইন ইতিমধ্যে ষ্টেচনত সোমাই পুনৰ গতি কৰিছে, গতিকে ইং কৰ্তব্যমুখ হৈ বন্ধুৰ বেগটো কোনোমতে নামনি নোৱা ৰেলখনত তুলি দি বন্ধুক চিঞৰিলোঁ। পিছে বন্ধু আছিল যথেষ্ট দূৰত, মোৰ আৰু ভাবিবলৈ সময় নহ'ল। ততাতৈয়াকৈ মই ট্ৰেইনত জঁপিয়াই পৰিলোঁ যাতে বন্ধুৰ বেগটো নমাব পাৰি। পাছে ভবামতে নহ'ল, ট্ৰেইনখনে ইতিমধ্যেই গতি বঢ়াল আৰু মই অনাকাংক্ষিতভাৱে বন্ধুক এই ট্ৰেইনখনত যাত্ৰা কৰিলোঁ। এক অজান ভয়ত মোৰ শৰীৰ কঁপিছিল, কিয়নো মই কোনোদিনে কোনো ঠাইলৈ যোৱা নাই, দেখা নাই। তথাপি মনটো ডাঠ কৰি এখন আসন বিচাৰি ট্ৰেইনখনত বহিলোঁ আৰু অভ্যাসবশতঃ লৈ অনা বেগটো চেইন এডাল টানি চাই দেখিলোঁ বান্ধোন বান্ধোন এক অজান পোহৰত বৈ গ'ল। বৰ ডাঙৰ উকি মাৰি ট্ৰেইনখন এটা ডাঙৰ ষ্টেচন পাই ৰৈ গ'ল। দেখিলোঁ বিভিন্ন সুস্বাদু মুখা কৰি ৰৈ আছে। ভাবিবলৈ মোৰ ধৈৰ্য নহ'ল, ততাতৈয়াকৈ বেগটোৰ সৈতে নামি এফালৰ পৰা মন পচন্দৰ খাদ্য খোৱাত লাগিল। হঠাৎ এটি প্ৰকাণ্ড ট্ৰেইনৰ উকিত মই গম পালোঁ যে ট্ৰেইনখন ইতিমধ্যেই চলিবলৈ লৈছে। ময়ো দেৰি নকৰি বেগটোৰ চেইনডাল ততাতৈয়াকৈ খুলি টকা দিম বুলি লওঁতেই দেখোঁ যে বেগৰ ভিতৰত টকা বান্ধোন বুলি মই ভবাবোৰ আচলতে আছিল লটাৰী টিকট। কি কৰোঁ কি নকৰোঁ ভাবি তাৰে এটা টিকট ফালি দোকানীক দি ক'লোঁ, টিকট ফুটিলে আপোনাক খবৰ দিম, এইটো আপোনাৰ ফ্ৰী টিকট। ট্ৰেইনখনে ইতিমধ্যে গতি লৈছে, ময়ো বহু সুস্বাদু খাদ্য এৰি ট্ৰেইনখনত কোনোমতে উঠি পৰিলোঁ। কফি গৰম, চাই গৰম, চাই গৰম, এনেধৰণৰ শব্দ কেইটামানক মই টোপনিৰ পৰা সাৰ পালোঁ। ট্ৰেইনৰ দুৱাৰৰ কাষত থিয় হৈ মই ভাবিলোঁ, জীৱনত কিবা এটা কাৰ্যত সফল হ'বলৈ পৰিশ্ৰম কৰিবই লাগিব। কাৰ্যত ঘৰলৈ উভতি গৈ বন্ধুৰ থাকি যোৱা লটাৰী টিকট পাইছোঁ আৰু নিজকে নিজেই পৰীক্ষা কৰিলোঁ জীৱন যুদ্ধৰ মন কিমান বিচক্ষণ।